মই উলৰে মানে বহুত এনে নিজৰ কাৰণে চুৱেটাৰ বনাওঁ। তো মানে ভাবিলোঁ যে ক্ৰাফ্টত বহুতে বেলেগ বেলেগ বস্তু বনায়, যেনেকৈ তাঁতত বহুতে মানুহৰ প্ৰতিচ্ছবি বনায়। তো মই ভাবিলোঁ যে উলৰে কিবা ইউনিক এটা মানে বনোৱা যায় নেকি, সেইটো ভাবি মানে মই ফাৰ্ষ্টতে মনালিছাটো ট্ৰাই কৰিলোঁ। মনালিছাটো ট্ৰাই কৰি মানে ভাল লাগিলে। তো নেক্সট এতিয়া মই আমাৰ অসমৰ মৰমৰ হেমন্ত বিশ্ব শৰ্মা ছাৰৰ কাৰণে এটা বনালোঁ। তাৰপিছত হেমন্ত শৰ্মা ছাৰৰ বনাই কেনে তাৰপিছত এতিয়া মই এটা জুবিন গাৰ্গৰ বনাইছোঁ।